মই কাজাকিস্তানত আমাৰ অনুষ্ঠিত হোৱা বিদ্যালয়ত ৱৰ্ল্ড হেণ্ড ৱেভেন হয়তো চেম্পিয়নশ্বিপত অৱস্থান মই আছে, ব্ৰঞ্জ মেডেল পাবলৈ সক্ষম হ'লোঁ। ছাত্ৰ সকলোৰে ছাত্ৰীসকলক আশীৰ্বাদ অভিনন্দন মৰমত আজি জনাইছোঁ মই এইখিনি পৰ্যায় পাইছোঁ। বিশেষকৈ যাতে দেৱজিৎ ছাৰ, দীপাংকৰ ছাৰ শশাংক আৰু গগৈ মোৰ ছাৰসকল, মানস ছাৰ, যি পথ বৰ্ণালী মেম, তোমালোকক সকলোৰে দেখুৱাই আশীৰ্বাদত মই আজি আনিছে, ছাৰহঁতে আজি সেই পথ ইমানখিনি মোৰ আমি কাৰণে কেতিয়াও কৰিলে। তেওঁলোকে আজি যদি মোক আমি ইমানখিনি সদায় প্ৰেক্টিছ নকৰোৱাহেঁতেন, তেওঁলোকৰ মনত ইমানখিনি মোৰ ৰাখিব। নিজৰ ভৰিৰ ওপৰত থিয় নকৰাহেঁতেন, আজি আৰু চাগে মই ইমানখিনি আমাৰ বিদ্যালয়ত পৰ্যায় নাপালোগৈহেঁতেন। এতিয়াও সেইকাৰণে আছে বিশেষকৈ ছাৰ আৰু এজনো দেৱজিৎ ছাৰ, দীপাংকৰ মোৰ ছাৰ, দৃষ্টি সকলোকে মই পৰি আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ ছাত্ৰ তেওঁলোকৰ ছাত্ৰী আছে, তেওঁলোকে কষ্টৰ ফলত আজি মই ইমানখিনি মেথমেটিক্সত যথেষ্ট পাবলৈ সক্ষম পাৰদৰ্শিতা হৈছোঁ। দেখুৱাব পৰা সক্ষমতা আছে। মোৰ লগত অসমৰ পৰা আমাৰ যোৱা চাৰিজন সময়ছোৱাত গৈছে আৰু ৰেফ্ৰী এজন, দেৱজিৎ খেল ছাৰ, মহাৰণত পাঁচজন, আমাৰ টোটেল পাঁচজন কেইবাজনো ছাত্ৰ গৈছিলোঁ। ছাত্ৰীয়ে এইখন দেশে পদক অংশগ্ৰহণ কৰিছে, পাবলৈ সক্ষম খেল হৈছে। আপোনাৰ 17খন দেশে আমি অংশগ্ৰহণ তাতে কৰিছিল। অনুভৱ কৰিছোঁ এতিয়া তুমি কি যে আমাৰ হা এই পঢ়ি আছে অঞ্চলত মই এতিয়া পঢ়াটো মই হায়াৰ ছেকেণ্ডেৰী পাছ যিসকল কৰিলোঁ, এতিয়া ছাত্ৰ মই ছাত্ৰীয়ে অকণমান যদি পঢ়াটো অকণমান ড্ৰপ। পঢ়াৰ উপৰিও আপোনাৰ কাজাকিস্তানত খেলত অনুষ্ঠিত যদি হৈছিলে আপোনাৰ 20 তাৰিখৰ পৰা 24 তাৰিখলৈকে। এটা মান্য আজি আমি দেৱজিৎ পালেঙীবাসী বিং হিচাপে আমি তোমালোকক মানে কৈ গৈছে বহুতেই গৌৰৱান্বিত, যে এইটো কাৰণে অসমৰে যে হওক আমাৰ এই বিদ্যালয়তে উত্তৰ পঢ়ি পূৰ্বাঞ্চলে যোৱা হওক আমাৰ তেওঁ শশাংক কেইবাজনো গগৈ খেলুৱৈৰ নাম, আজি দেশে বিদেশে নাম কৰি আহিবলৈ সক্ষম হৈছে। তেওঁলোকে তেওঁ গৈ খুব কম সময়ৰ উজবেকিস্তানত ভিতৰত যি হেণ্ড টু শিক্ষা হেণ্ড কৰিলে। যি কম্পিটিশ্যন, তাত গৈ আমি দেখিলোঁ যে আমি তেওঁ কিয় পিছ পৰি থাকিম, আমাৰ এই পালেঙী অঞ্চলটোক সেই তেনেকুৱা সেই এটা বিশ্ব মনোভাৱ দৰবাৰত আমি গৈ ল'ব লাগিব, উজ্জীৱিত কৰি আহিলে। আৰু আৰু আমি সেই একাগ্ৰতা সুবাদতে আৰু আজি ধৈৰ্য আমি আমাৰ এই এই বিদ্যালয় দুইটা আমাৰ পৰিচালনা ছাত্ৰ সমিতি ছাত্ৰীসকলে আৰু সদায় ল'ব আমাৰ লাগিব এই বুলি বিদ্যালয়ৰ এলুমিনি উশৃংখলতাটো এছ'চিয়েশ্যনে মিলি তেতিয়াই নাইকিয়া, যৌথভাৱে আমি এটা সম্বৰ্ধনা আমি কাৰ্যসূচী বেয়া লৈছিলোঁ, পথে গতি যাতে আমি আশা কৰিবলৈ কৰিছোঁ খেলেই আমাৰ তোমালোকক উত্তৰ এটা যি উচিত প্ৰজন্ম আছে পথৰ তেওঁলোকে সন্ধান দিয়ে। এই শশাংকৰ দৰে পথ সেইবাবে অনুসৰণ কৰি আৰু সকলোৱে আমাৰ এই অঞ্চললৈ সুনাম আহিব। কাৰণ বিভিন্ন যত্ন সময়ত আমি কৰা দেখিছোঁ যে যুৱ যাতে উশৃংখলতাৰ আমাৰ কাৰণ হৈছে অঞ্চলৰ নহয়, এই আমাৰ বিদ্যালয়ৰ ৰোল নহয়, মডেলসকলক আমাৰ আমি অসমৰ সঠিকভাৱে কাৰণে উপস্থাপন তোমালোকে এটা নকৰাটো, গতিকে আমাৰ সুনাম শশাংকৰ দৰে কঢ়িয়াই আনিব পাৰিবা। আমাৰ যি খেলুৱৈ, আমাৰ আজি যি ছাত্ৰ, কিছুদিনৰ আগত তেওঁলোকৰ ময়ো এটা পদপথ প্ৰকল্প অনুসৰণ কৰি আগবঢ়াইছোঁ, পৰৱৰ্তী সময়ত সেইটো আমাৰ হ'ল মাজৰ পৰা আৰু অসমৰ খেলুৱৈ ওলাই যাওক, এগৰাকী তেওঁলোকে সুৰুচিয়ে মেধি জীৱন যাপন কৰক, তাৰ যি পৰিকল্পনা তেওঁলোকে যাতে ভাৰতবৰ্ষতে ৰচিব নহয় পাৰে, তাৰ বাবে আমি পৃথিৱীৰ বিখ্যাত অনুষ্ঠানটো এটা খেল খেলি আজি সেইটো হ'ল বেষ্ট সম্বৰ্ধনা গ'ল। অনুষ্ঠানটো কৰিছোঁ। মই কাজাকিস্তানত আমাৰ অনুষ্ঠিত হোৱা বিদ্যালয়ত ৱৰ্ল্ড হেণ্ড ৱেভেন হয়তো চেম্পিয়নশ্বিপত অৱস্থান মই আছে, ব্ৰঞ্জ মেডেল পাবলৈ সক্ষম হ'লোঁ। ছাত্ৰ সকলোৰে ছাত্ৰীসকলক আশীৰ্বাদ অভিনন্দন মৰমত আজি জনাইছোঁ, মই এইখিনি পৰ্যায় পাইছোঁ। বিশেষকৈ যাতে দেৱজিৎ ছাৰ, দীপাংকৰ ছাৰ শশাংক গগৈ আৰু মোৰ ছাৰসকল, মানস ছাৰ, যি পথ বৰ্ণালী মেম, তোমালোকক সকলোৰে দেখুৱাই আশীৰ্বাদত মই আজি আনিছে, ছাৰহঁতে আজি সেই পথ ইমানখিনি মোৰ আমি কাৰণে কেতিয়াও কৰিলে। তেওঁলোকে আজি যদি মোক আমি ইমানখিনি সদায় প্ৰেক্টিছ তেওঁলোকক নকৰোৱাহেঁতেন, ইমানখিনি অভিনন্দন মোৰ জনাইছোঁ। নিজৰ ভৰিৰ ওপৰত থিয় নকৰাহেঁতেন, আজি আৰু চাগে মই ইমানখিনি আমাৰ বিদ্যালয়ত পৰ্যায় নাপালোগৈহেঁতেন। এতিয়াও সেইকাৰণে আছে, বিশেষকৈ ছাৰ আৰু দেৱজিৎ তেওঁলোকক ছাৰ, দীপাংকৰ মোৰ ছাৰ, দৃষ্টি সকলোকে মই পৰি আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ তেওঁলোকৰ ছাত্ৰ যে ছাত্ৰী আছে, তেওঁলোকৰ তেওঁলোকে কষ্টৰ ফলত আজি মই ইমানখিনি মেথমেটিক্সত পাবলৈ সক্ষম পাৰদৰ্শিতা হৈছোঁ। দেখুৱাব পৰা সক্ষমতা আছে। মোৰ লগত অসমৰ পৰা আমাৰ যোৱা চাৰিজন সময়ছোৱাত গৈছে আৰু ৰেফ্ৰী এজন, দেৱজিৎ খেল ছাৰ, মহাৰণত পাঁচজন, আমাৰ টোটেল পাঁচজন কেইবাজনো ছাত্ৰ গৈছিলোঁ। ছাত্ৰীয়ে এইখন দেশে পদক পাবলৈ সক্ষম খেল হৈছে, আপোনাৰ 17খন দেশে আমি অংশগ্ৰহণ তাতে কৰিছিল। অনুভৱ কৰিছোঁ এতিয়া তুমি কি যে আমাৰ হা পঢ়ি আছে মই অঞ্চলত এতিয়া পঢ়াটো মই হায়াৰ ছেকেণ্ডেৰী পাছ যিসকল কৰিলোঁ, ছাত্ৰ এতিয়া মোৰ ছাত্ৰীয়ে অকণমান যদি পঢ়াটো অকণমান ড্ৰপ। পঢ়াৰ উপৰিও আপোনাৰ কাজাকিস্তানত খেলত অনুষ্ঠিত যদি হৈছিলে আপোনাৰ 20 তাৰিখৰ পৰা 24 তাৰিখলৈকে। এটা মান্য আজি আমি দেৱজিৎ পালেঙীবাসী বিং হিচাপে আমি তোমালোকক মানে কৈ গৈছে বহুতেই গৌৰৱান্বিত, যে এইটো কাৰণে অসমৰে যে হওক আমাৰ এই উত্তৰ বিদ্যালয়তে পঢ়ি পূৰ্বাঞ্চলে যোৱা হওক আমাৰ তেওঁ শশাংক কেইবাজনো গগৈ খেলুৱৈৰ নাম আজি দেশে বিদেশে নাম কৰি আহিবলৈ সক্ষম হৈছে। তেওঁলোকে তেওঁ গৈ খুব কম সময়ৰ উজবেকিস্তানত ভিতৰত যি হেণ্ড টু শিক্ষা হেণ্ড কৰিলে। যি কম্পিটিশ্যন, তাত গৈ আমি দেখিলোঁ যে আমি তেওঁ কিয় পিছ পৰি থাকিম, আমাৰ এই পালেঙী অঞ্চলটোক সেই তেনেকুৱা সেই এটা বিশ্ব মনোভাৱ দৰবাৰত আমি গৈ ল'ব লাগিব, উজ্জীৱিত কৰি আহিলে। আৰু আৰু আমি সেই একাগ্ৰতা সুবাদতে আৰু আজি ধৈৰ্য আমি আমাৰ এই এই বিদ্যালয় দুইটা আমাৰ পৰিচালনা ছাত্ৰ সমিতি ছাত্ৰীসকলক আৰু সদায় ল'ব আমাৰ লাগিব এই বুলি বিদ্যালয়ৰ এলুমিনি উশৃংখলতাটো এছ'চিয়েশ্যনে তেতিয়াই মিলি নাইকিয়া, যৌথভাৱে আমি এটা সম্বৰ্ধনা আমি কাৰ্যসূচী বেয়া লৈছিলোঁ, পথে গতি যাতে আমি কৰিবলৈ আশা গৈছে, কৰিছোঁ খেলেই আমাৰ তোমালোকক উত্তৰ এটা যি উচিত প্ৰজন্ম আছে পথৰ তেওঁলোকে সন্ধান দিয়ে। এই শশাংকৰ দৰে পথ সেইবাবে অনুসৰণ কৰি আৰু সকলোৱে আমাৰ এই অঞ্চললৈ সুনাম আহিব। কাৰণ বিভিন্ন যত্ন সময়ত আমি কৰা দেখিছোঁ যে যুৱ যাতে উশৃংখলতাৰ আমাৰ কাৰণ হৈছে অঞ্চলৰ নহয়, এই আমাৰ বিদ্যালয়ৰ ৰোল নহয়, মডেলসকলক আমাৰ আমি অসমৰ সঠিকভাৱে কাৰণে উপস্থাপন তোমালোকে নকৰাটো, এটা গতিকে আমাৰ সুনাম শশাংকৰ দৰে কঢ়িয়াই আনিব পাৰিবা। আমাৰ যি খেলুৱৈ, আমাৰ আজি যি ছাত্ৰ, কিছুদিনৰ আগত তেওঁলোকৰ ময়ো এটা পদপথ ছাত্ৰ অনুসৰণ কৰি পোৱা পৰৱৰ্তী সময়ত সেইটো আমাৰ হ'ল মাজৰ পৰা আৰু অসমৰ খেলুৱৈ ওলাই যাওক, এগৰাকী তেওঁলোকে মেধি সুৰুচিয়ে জীৱন যাপন কৰক, তাৰ যি পৰিকল্পনা তেওঁলোকে যাতে ভাৰতবৰ্ষতে ৰচিব নহয় পাৰে, তাৰ বাবে আমি পৃথিৱীৰ বিখ্যাত অনুষ্ঠানটো এটা খেল খেলি আজি সেইটো হ'ল বেষ্ট সম্বৰ্ধনা গ'ল। অনুষ্ঠানটো কৰিছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7090170173300, লগতে 7099017110 নম্বৰত।